নমস্কাৰ নিউজ 18 স্পৰ্টছ আপডেটলৈ আপোনালোকক স্বাগতম জনাইছো মই গুণজিত বৈশ্য আৰু মোৰ সৈতে উপস্থিত আছে নৱজ্যোতি গুহাই নমস্কাৰ ভাৰতৰ কাৰণে এটা ঐতিহাসিক দিন এছিয়ান গেমছৰ বহুকেটা খবৰ আছে খুখৰ দিন শনিবাৰৰ এই খুখৰ দিনটোত বহুকেটা ৰাতিপুৱাৰে পৰা ভাল খবৰ আহিছে ভাৰতলৈ লগতে আছে বিশ্বকাপৰ খবৰ গতিকে আপোনালোকক এই সমূহ খবৰ আপোনালোকক দি যাবৰ কাৰণে আজি চেষ্টা কৰিম বহুকেটা স্পৰ্টছ আপডেট আছে আপোনালোকৰ বাবে এছিয়ান গেমছৰ ইতিমধ্যে মই কোৱাৰ দৰে যে ভাৰতৰ কাৰণে এটা ঐতিহাসিক দিন এই ঐতিহাসিক দিনটোত ভাৰতে 104 টাকৈ পদক লাভ কৰিবলৈ সক্ষম হৈছে জোট আপোনাৰ সোণৰ পদক আছে 28 টা ৰূপৰ পদক আছে 35 টা আৰু 41 টা আছে ব্ৰঞ্জৰ পদক গতিকে এই পদকৰ তালিকা চতুৰ্থ স্থানত আছে ভাৰত এছিয়ান গেমছৰ এটো সৰ্বকালৰ এটা ভাল পাৰফৰমেন্স ভাৰতৰ ফালৰ পৰা দিয়া হৈছে ইয়াৰ আগতে 2018 চনত জাকাৰ্টাত এছিয়ান গেমছ হৈছিল তাত 71 টা পদক বুটলিবলৈ সক্ষম হৈছিল 71 টা পদক বুটলিবলৈ সক্ষম হৈছিল কিন্তু এইবাৰ উন্নত প্ৰদৰ্শন কৰিবলৈ সক্ষম হৈছে ভাৰতৰ ভাৰত বাহিনী ভাৰতৰ টিমটোৱে গতিকে এটো এটা খুব ভাল খবৰ লগতে আছে এছিয়ান গেমছত হৈ যোৱা আজি ক্ৰিকেটৰ এই ক্ৰিকেট ম্যাচখন আজি গোল্ডৰ কাৰণে দুইটা টিমে খেলপথাৰত নামিছিল ভাৰতৰ প্ৰতিদ্বন্দ্বী হিচাপত আছিল আফগানিস্তান কিন্তু বতৰৰ বিঘ্নিৰ কাৰণে প্ৰতিকূল বতৰৰ কাৰণে এই খেলখন কোনো ৰিজাল্ট নাহিলে কিন্তু যেহেতু নেকি ৰেংকিংত ভাৰত আগত আছিল সেইভাবে ভাৰতক গোল্ড পদকটো দিয়া হৈছে অৰ্থাৎ ভাৰতক বিজেতা হিচাপে ঘোষণা কৰা হৈছে হয় হয় তাত বিশেষকৈ খেলখন 18 অভাৰলৈকে আফগানিস্তানে বেটিং কৰিছিল বেটিং কৰি তেওঁলোক সন্তোষজনক স্থিতিত নহ'ল তেওঁলোকে ভাল প্ৰদৰ্শনে কৰি আছিল ধৰক 18 অভাৰলৈকে কিন্তু হঠাৎ বৰষুণ অহাৰ বাবে খেলখন বাতিল কৰিবলগীয়া হয় আৰু সেই হিচাপত যদি লাষ্টৰ ফালে খেলখন চাবলৈ যায় পইণ্ট তালিকাত আমাৰ ভাৰত 1 নম্বৰ স্থানত আছিল গতিকে পইণ্টছ হিচাপত চাই মেলি আমাৰ ভাৰতক বিজয়ী বুলি ঘোষণা কৰা হৈছে আৰু ইয়াৰ লগে লগে ভাৰতেও সেই সোণৰ পদকটো বুটলিবলৈ সক্ষম হৈছে যেহেতু এবাৰ প্ৰথমবাৰ যেহেতু এছিয়ান গেমছত ক্ৰিকেটটো সংযোজন হৈছিল ভাৰতৰ মহিলা দলটো ইতিমধ্যে সোণৰ পদক লাভ কৰিছে আৰু ভাৰতৰ দলটো অৰ্থাৎ ভাৰতৰ পুৰুষ দলটো এই এছিয়ান গেমছত যি T20 ক্ৰিকেট হৈছিল তাতে সোণৰ পদক বুটলিবলৈ সক্ষম হৈছে গতিকে এইটো এটা ক্ৰিকেটৰ ফালৰ পৰা পজিটিভ লগতে আৰু কেইবাটাও খবৰ আছে গতিকে আৰু এটা ভাল খবৰ আছে আমালৈ কাবাডিত আমাৰ ভাৰতে পুৰুষৰ দলে সোণৰ পদক পাবলৈ সক্ষম হৈছে আৰু পাবলৈ হৈছে যদিও এই খেলখন বহুত ৰোমাঞ্চকৰ আছিল অলপ তৰ্ক যুদ্ধও হৈছিল ভাৰত আৰু ইৰানৰ মাজত মাজতে সাসপেন্ড কৰি দিয়া হৈছিল আৰু ৰেফাৰী আৰু প্লেয়াৰসকলৰ মাজত বহুত দেৰি আমি যদি খেলখন চাবলৈ চাই আছিলোঁ খেলখন চাই দেখোন আমি দেখিবলৈ পাইছিলোঁ বহুত দেৰি ধৰি তেওঁলোকৰ মাজত বিতৰ্ক তৰ্ক যুদ্ধ হৈ আছিল আৰু ৰেফাৰীৰ মাজতো বহুত কষ্ট হৈছিল ৰিজাল্ট দিবৰ বাবে আৰু মাজতে এনেকুৱা এটা তেওঁলোকে ডিফেন্স কৰিব গৈ ইৰানে আমাৰ ভাৰতীয় এজন খেলুৱৈক তেওঁলোকে গটা মাৰি উলিয়াই দিয়া দৰে হৈছিল খেল লাষ্টত কিন্তু আপুনি যদি চাবলৈ যায় হেকত কিন্তু ভাৰতৰ পক্ষতে সিদ্ধান্তটো আহে আৰু ইৰান হ'ল ডিফেন্ডিং চ্যাম্পিয়ন 2018 চনৰ জাকাৰ্টা এছিয়ান গেমছত ভাৰতক হৰুৱাইছিল আৰু তাৰ প্ৰত্যুত্তৰ কোনবাখিনিত ভাৰতে আজি ললে হয় আৰু এটা ভাল খবৰ আছে বেডমিন্টনৰ পুৰুষৰ ডাবলছটো আজি সোণৰ পদক পাবলৈ সক্ষম হৈছে আৰু এটো এটা ডাঙৰ খবৰ আৰু স্বতিক চিৰাগৰ জুটিয়ে জিনিলে আমাৰ সোণৰ পদক আৰু যদি আপুনি চাবলৈ যায় এটো এছিয়ান গেমছত এটো ডাবলছৰ এটো প্ৰথমটো গতিকে সেই হিচাপত বহুত গুৰুত্বপূৰ্ণ ঐতিহাসিক যেহেতু এটো প্ৰথমবাৰ বাবে বেডমিন্টনৰ পুৰুষৰ ডাবলছত আপুনি যদি চাবলৈ যায় এটো সোণৰ পদক আহিছে হয় এই এছিয়ান গেমছত বহুকেইটা আমাক ভাল খবৰ দিছে নিৰাজ চোপ্ৰাই হওক লাগিলে অসমৰ লাভলিনা বৰগোহাঁই হওক আৰু উমা চেত্ৰী যে 15 দুনিয়া দলটোত আছিল ক্ৰিকেটৰ মহিলা ক্ৰিকেট দলটোত কিন্তু তেখেত খেলা নাছিল যদিও এয়া অসমৰ কাৰণে এটা ভাল খবৰ হয় যে অসমৰ খেলুৱৈসকলো এবাৰ এছিয়ান গেমছত ভাল প্ৰদৰ্শন কৰিছে আৰু কোনোবা খেলত অংশ গ্ৰহণ কৰিছে বা অংশীদাৰ হৈছে গৌৰৱ কঢ়িয়াই আনিছে ভাল হয় লগতে আৰু এতিয়া আহিছো বিশ্বকাপৰ খবৰলৈ যেটো নেকি বিশ্বকাপ আৰম্ভ হোৱাৰ কাৰণে আৰম্ভ হৈ গৈছে ইতিমধ্যে আৰু কালি অৰ্থাৎ 8 তাৰিখে ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত প্ৰথমখন বিশ্বকাপৰ প্ৰথমখন খেল অনুষ্ঠিত হ'ব যিখন মানে ভাৰতৰ কাৰণে প্ৰথমখন খেল হ'ব মাত্ৰ 24 ঘণ্টা বাকী আছে আৰু তাৰ আগতে কেইবাটাও গুৰুত্বপূৰ্ণ আপডেট আমাৰ হাতত আহিছে যেনেকৈ যোৱাকালি আপোনালোকক জনাইছিলোঁ যে তাত বৰষুণ হৈছিল ওয়েদাৰ ফৰকাস্ট আছিল যে খেলৰ দিনাখনো বৰষুণ হ'ব পাৰে কিন্তু এটা ভাল খবৰ আছে যে আজি কোনো ধৰণৰ বৰষুণ হোৱা নাই আজি বতৰ ফৰকাল হয় আৰু ভাৰতৰ দলটোৱে আজি নেট প্ৰেক্টিছ কৰিছে য'ত মানে প্ৰেছ কনফাৰেন্সত আমাৰ কেপ্টেইন ভাৰতৰ দলৰ কেপ্টেইন ৰোহিত শৰ্মা আহি পেলে কেইবাটাও হিন্ট দিছে যে হয়তো কুলদীপ যাদৱ আৰু ৰবিচন্দ্ৰন অশ্বিন লোকেল বয় ৰবিচন্দ্ৰন অশ্বিন কালি চেন্নাইত দেখিবলৈ পাব প্লেয়িং 11 অৰ্থাৎ আপনার মেইন প্লেইং 11 দেখিবলৈ পাবা এটু কানে ভাল হ'ব যেহেতু ঘৰুৱা পিটছ অশ্বিনে তাত বহুত কিখন আপুনি ডমেষ্টিক ক্ৰিকেটটো যদি চাবলৈ যায় তেওঁ বহুত কিখন ভাল প্ৰদৰ্শন কৰি ধৰিছে ৰঞ্জি ট্ৰফিটো তেওঁ ভাল প্ৰদৰ্শন কৰি ধৰিছে তাত খেলি গতিকে আপুনি যদি চাবলৈ যায় গালে তেওঁ ঘৰুৱা পিটছ হিচাপে ভাল খেলিব ভাল প্ৰদৰ্শন কৰিব ইতিমধ্যে জিত ক্ৰিয়েটৰ ফালৰ পৰা ৰিপৰ্ট আহিছে যে ব্ৰাউন পিটছ অৰ্থাৎ স্পিনিং ট্ৰেক যেটো ইতিহাস আছে যে চেন্নাই পিটছখন স্পিনাৰৰ কাৰণে সহজ হয় বা কিছু সুবিধা হয় সেই হিচাপতে এই পিটছখন বনোৱা হৈছে বা তেনেকুৱা ধৰণৰ এটা পৰিবেশ থাকিব গতিকে ভাৰত আৰু অস্ট্ৰেলিয়াৰ এই খেলখন বহুত ৰোমাঞ্চকৰ হ'ব নিশ্চয় ৰোমাঞ্চকৰ হ'ব যেহেতু ভাৰত অস্ট্ৰেলিয়া ইয়াৰ আগতো সিৰিজ 2-3 খন সিৰিজ তেওঁলোক খেলি গৈছে আৰু স্পিনাৰ ক্ষেত্ৰত যদি চাবলৈ যায় আগতে ধৰক অস্ট্ৰেলিয়া যদি দুৰ্বল আছিল এতিয়া তেওঁলোক বহুতখিনি খেলিবলৈ সক্ষম হৈছে স্পিনাৰ গতিকে স্পিনাৰৰ ওপৰতে নিৰ্ভৰ কৰিব কাইলৈ অহাকালিলৈ যিখন খেল হ'ব কিন্তু আমাৰ বাবে এটা বৰ দুখৰ খবৰ যেহেতু এতিয়ালৈকে হুষ্ট হৈছে যদিও সুমন গিল তেওঁ খেলিব পৰা এতিয়ালৈকে হ'বনে নহয় এতিয়াও কালি ৰাহুল দ্ৰাবিড় আহিছিলে প্ৰেছ কনফাৰেন্সত আৰু তেখেতে কৈছিলে যে সুমন গিলৰ ওপৰত এতিয়া সিদ্ধান্ত লোৱা নাই কাৰণ আমাৰ হাতত এতিয়া 37 ঘন্টা বাকি আছে তেতিয়া মানে আলটিমেটলি তেখেতে কৈছিলে যে তেখেতৰ আমি আখা এৰি দিয়া নাই যদি সুস্থ হয় অকমান ভাল পোৱা বুলি তেখেতে জনাইছে যদি সুস্থ হয় তেতিয়া হলে প্লেইং 11 ত আহিব কিন্তু কাৰণ এতিয়া আপোনাৰ ৰুল আউট কৰা নাই এতিয়া টিমতে আছে তেওঁ এতিয়া হয় কিন্তু এটো ডাউটফুল যে তেখেতৰ ঠাইত ঈশান কিশনে সাগে মেবি তেওঁৰ চান্স টু ওপৰত থাকিব এতিয়া কি হনো আৰু ওপেনিং যদি আপুনি চাবলৈ যায় তেনেকুৱা আৰু ব্যাটসম্যান ইন্ডিয়াৰ ক্ষেত্ৰত নাই কেএল ৰাহুল আছে যদিও তেওঁ টি20 কাৰণে বিখ্যাত কিন্তু যদি ওয়ান ডে যদি চাবলৈ যায় ওপেনিং কৰিবলগীয়া শুভমন গিল আছিল আৰু যদি নেক্সট আপুনি এটা চাবলৈ যায় ঈশান কিশন গতিকে ঈশান কিশনে তাত ওপেনিংৰ স্থান পোৱাটো নিশ্চিত হৈ পৰিছে আৰু লগতে ৰাহুল দ্ৰাবিড়ে আৰু দুটামান কথা কৈছিলে কেপ্টেনৰ ওপৰত অৰ্থাৎ কেপ্টেন ৰোহিত শৰ্মাৰ ওপৰত তেখেতে কৈছিল যে বিশ্বকাপৰ খেল যেতিয়া আৰম্ভ হয় যেতিয়া বিশ্বকাপৰ খেল আৰম্ভ হোৱাৰ পাছত ক্ৰিকেটাৰ সকলে ফিল্ডত তেওঁলোকে অংশগ্ৰহণ কৰে বা অৱতীৰ্ণ হয় তেতিয়া কেপ্টেনৰ সেই দলটো হৈ পৰে অৰ্থাৎ কেপ্টেনে সেই গুটেকেজন খেলুৱৈ কি ধৰণে ব্যৱহাৰ কৰে কেনেকৈ আগুৱাই লৈ যায় সকলোখিনি কেপ্টেনৰ ওপৰত নিৰ্ভৰ কৰে কোচে গৈ পেলে তাত বেট কৰিব নোৱাৰে ফিল কৰিব নোৱাৰে বা ক্যাচ ধৰিব নোৱাৰে গতিকে কোনোবাখিনি কেপ্টেনৰ ৰোলটো বিশ্বকাপৰ এই ডাঙৰ টুৰ্নামেন্ট বিলাকত বেছি হয় সেই বিষয়টো তেখেতে কৈছে লগতে আৰু দুটামান তেখেতে কথা কৈছে যে সূৰ্যকুমাৰ যাদৱৰ ওপৰত তেখেতে কৈছে যে তেখেতৰ ওপৰত কাম কৰি আছে তেখেতে যিসমূহ শট খেলে স্কোৱাৰ লেগৰ ফালে বা তেখেতৰ ফ্লিক যিবিলাক কৰে অৰ্থাৎ তেখেত এজন এটেকিং বেটসম্যান হয় আপাৰ কাটে হওক তেখেত এজন এটেকিং বেটসম্যান তো টি20 পৰা ওয়ান ডে তেখেতৰ যি ৰূপান্তৰ হোৱাৰ কাৰণে কোচৰ বা কোচিং ফলৰ পৰা গাইডেন্স দিয়া হৈছে সেইখিনি ওপৰত কাম চলা বুলি কৈ আছে আৰু তেখেতে কৈছে যে তেখেত এনেকুৱা এজন প্লেয়াৰ যিয়ে যিকোনো এখন ম্যাচৰ যিকোনো প্লেটফৰ্মত খেলিব পাৰে টেষ্ট ম্যাচে হওক আপুনি যদি টি20 এ হওক বা ওয়ান ডে হওক কিন্তু তেওঁ টি20 কাৰণে বিখ্যাত হয়তো এতিয়া তেওঁ টি20 পৰা ডাইৰেক্ট ওয়ান ডে খেলাৰ কাৰণে অকমান তেওঁৰ প্ৰত্যাহ্বান আহি পৰিছে তা আহিলো তেওঁ নিজকে ডেভেলপ কৰিছে কষ্ট কৰিছে আৰু তেওঁ এই প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলৈ তেওঁ সাজু হৈছে আৰু আমি ভাবো সূৰ্যকুমাৰ যাদৱেও এই আহিবলৈকে যিখন ওয়াৰ্ল্ড কাপৰ ম্যাচ আছে ভাল প্ৰদৰ্শন কৰক আৰু তেওঁ নিজে শতক অৰ্জন কৰক আৰু ভাৰতৰ দলক বিজয়ী হোৱাত সহায় কৰক হয় লগতে আৰু দুটামান কথা মই এইখিনিতে কৈ দিব বিচাৰিছো যেনেকৈ প্ৰেছাৰ ৰোহিত শৰ্মাই নিজে কৈছে যে তেখেতে মানে যিকোনো কেপ্টেনৰ কাৰণে ভাৰতৰ দলৰ কেপ্টেনচি কৰাটো এটা প্ৰেছাৰৰ মানে প্ৰেছাৰত থাকিব নিশ্চয় গতিকে এই ডাঙৰ টুৰ্নামেণ্টটো তেখেতৰ কাৰণে ড্ৰিম হয় কাৰণ তেখেতে 2011 চনৰ ক্ৰিকেটৰ সেই স্কোৱাডটোৰ মানে স্থান পোৱা নাছিলে আৰু এইবাৰ স্থান পাইছে যিটো ভাৰতত হৈছে তেখেতৰ ভাৰতত এটো প্ৰথমটো ওয়াৰ্ল্ড কাপ আৰু যত তেখেতে কেপ্টেনচি কৰিব গতিকে তেখেতৰ কাৰণে এটো সপোন বুলি কৈছে আৰু কৈছে যে প্ৰেছাৰ থাকিব অলপ প্ৰেছাৰ থাকিব কিন্তু যেটো নেকি খেলি থকা হয় প্ৰেছাৰবোৰ কেনেকৈ হ্যান্ডেল কৰিব লাগে সেইখিনিও তেখেতে জানে বুলি কৈছে বা অকমান কৰবাত প্ৰেছাৰটো থাকি বুলি তেখেতে হয় আৰু আপুনি এটা কথা যদি লক্ষ্য কৰিবলৈ যায় আনহাতেদি যদি সমান্তৰালভাৱে আপুনি লক্ষ্য কৰিবলৈ যায় ভাৰতে কাৰ বিৰুদ্ধে খেলিব গৈছে অস্ট্ৰেলিয়া যিয়ে 5 বাৰকৈ ওয়াৰ্ল্ড কাপ নিট হৈছে আৰু মেন্টেলি বহুত স্ট্ৰং হয় স্কিলফুলো হয় তেখেতসকল আপুনি এটো হিচাপে ল'ব নোৱাৰে যে আমি অস্ট্ৰেলিয়াৰ লগত খেলিম এই জয়ী হৈ যাম হেতু নহয় অস্ট্ৰেলিয়া এটা বহুত বৃহৎ ডাঙৰ শক্তিশালী দল আৰু ভাৰতৰ বাবে প্ৰত্যাহ্বান গেমো তেওঁলোকে খেলিব পাৰে আৰু তেওঁলোকৰ টিমত যদি চাবলৈ যায় বহুত এক্সপেৰিয়েন্স প্লেয়াৰ তেওঁলোকে ৰাখি থৈছে স্মিথ ৰাখি থৈছে ডেভিড ৱাৰ্নাৰ কিমান ভাল প্লেয়াৰ গতিকে আপুনি তেওঁলোক সহজভাৱে ল'ব নোৱাৰে তেওঁলোকে ভাল প্ৰদৰ্শন কৰি আছে আৰু অস্ট্ৰেলিয়াক তেওঁ নিজে হলো ৰোহিত শৰ্মাই নিজে হলো তেওঁ ভাবিছে বা নিজে হলো তেওঁ আত্মবিশ্বাসটো আনি লৈছে যে আমি জয়ী হ'বই লাগিব কাৰণ ইমান এটা ডাঙৰ টিমৰ লগত আমাৰ প্ৰথমখন ম্যাচ ওয়াৰ্ল্ড কাপত ডেফিনেটলি গতিকে আৰু 24 ঘণ্টা 24 ঘণ্টাতকৈ কম সময় কাইলৈ অর্থাৎ রবিবার 8 তারিখে ভারত আর অস্ট্রেলিয়ার মাজত খেলখন হবলৈ গৈ আছে বিশ্বকাপৰ এই প্ৰতিযোগিতাখনত গতিকে আমি আশা কৰিম শনিবাৰৰ দিনটোত এই ইমানবোৰ ভাল খবৰ অহাৰ দৰে কাইলৈৰ দিনটোত ভাৰতৰ পুৰুষৰ দলটোৱে বিশ্বকাপৰ এই প্ৰতিযোগিতাখনত ভাল খবৰ কঢ়িয়াই লৈ আহক ভাল খবৰ দিওক আৰু এটা পজিটিভ স্টাৰ্ট কৰক বিশ্বকাপৰ দলটোৱে আজি স্পৰ্টছ আপডেটত এখিনি আছিলে আমাৰ স্বাগতৰ বাবে ধন্যবাদ আপোনালোকে যদি নিউজ 18 YouTube চাই আছে তেতিয়াহলে নিউজ 18 অসম নৰ্থ ইষ্ট আপোনালোকে সাবস্ক্ৰাইব কৰক যদি Facebook চাই আছে পেজটো ফলো কৰক ধন্যবাদ